বিজেপিৰ প্ৰয়াত নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ অন্যতম অভিযুক্ত অভিমন্যু দাস আৰক্ষীৰ জালত বোকাখাটৰ ধাবাত গুলীচালনা কৰি জালত পৰিল অভিমন্যু দাস ইন্দ্ৰাণী তহবিলদাৰৰ ফটো ভাইৰেল কৰিছিল অভিমন্যুৱে সৰ্বানন্দ সোণোৱালৰ প্ৰাৰ্থিত্বৰ পিছতে ডিব্ৰুগড়ত বিৰোধীৰ অংক তাউল পৰাজয়ৰ আশংকাত ডিব্ৰুগড়ত প্ৰতিদ্বন্দ্বিতা নকৰিব পাৰে লুৰিণজ্যোতি গগৈয়ে নিৰাপদ সমষ্টিৰ সন্ধানত লুৰিণজ্যোতি শনিবাৰে প্ৰাৰ্থী ঘোষণাৰ পিছতে সমষ্টিয়ে সমষ্টিয়ে বিজেপি নেতা কৰ্মী সমৰ্থকৰ উৎসাহ উদ্দীপনা বিজেপিয়ে পূৰ্বতকৈ অধিক আসন পাব বুলি আত্মবিশ্বাসী প্ৰতিজন প্ৰাৰ্থী শীঘ্ৰে আৰম্ভ কৰিব প্ৰচাৰ দিল্লীত চূড়ান্ত হোৱাৰ পথত কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা মিত্ৰ দলক তিনিখন আসন এৰি এঘাৰখনত চূড়ান্ত কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা হাতত লৈ গোৱালিয়ৰত ৰাহুল জিতেন্দ্ৰৰ কাষত সভাপতি ভূপেন বৰা বিজেপিৰ প্ৰথম প্ৰাৰ্থী তালিকাই স্পষ্ট বাৰ্তা প্ৰেৰণ কৰিলে একাংশ নেতালৈ ঘৃণাৰ বাণী বিলোৱা বহু বিতৰ্কিত সাংসদক নিদিলে প্ৰাৰ্থিত্ব নিৰ্বাচনৰ টিকটৰ পৰা বঞ্চিত প্ৰজ্ঞা ঠাকুৰ ৰামেশ বিদুৰি পাৰ্বেশ বাৰ্মাৰ দৰে জ্যেষ্ঠ সাংসদ গুৱাহাটীত ভূমি কেলেংকাৰীত জড়িত অভিযোগত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তাক গ্ৰেপ্তাৰ ভুৱা নাম জাৰীত জড়িত অভিযোগত ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰে অধিবক্তাজনক মৃত লোকৰ নামত ভূমিৰ নাম জাৰি আৰু ভূমি বিক্ৰীৰ ভুৱা চুক্তি পত্ৰ প্ৰস্তুত কৰাৰ অভিযোগ অধিবক্তাগৰাকীৰ বিৰুদ্ধে চুপময় মিথিনৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি আৰু অৱশেষত জালত পৰিল বহুৰূপী অভিমন্যু হয় বহুৰূপী অভিমন্যু যিখন ফটোগ্ৰাফ আপোনালোকে টিভি স্ক্ৰীণত দেখিছে সেই ফটোগ্ৰাফখনতে সৰু পথাৰ আৰক্ষী জালত পৰিছে প্ৰয়াত বিজেপি নেত্ৰী ইন্দ্ৰাণী তব্ৱিলদাৰৰ মৃত্যুৰ অন্যতম অভিযুক্ত হৈছে এইগৰাকী অভিমন্যু দাস সৰু পথাৰৰ এখন ধাবাত গুলীচালনাৰ ঘটনাৰ পিছতে আৰক্ষী জালত পৰিছে অভিমন্যু ধাবাত নিশা সুৰা বিচাৰি কাজিয়াতুদ্ধে শূন্যলৈ গুলীচালনা কৰিছিল অভিমন্যু দাসে নিজে শূন্যলৈ গুলীচালনা কৰিছিল আৰু দীৰ্ঘদিন ধৰি ৰহস্যজনক ভাৱে আত্মগোপন কৰি আছিল এইগৰাকী অভিমন্যু দাসে গুৱাহাটীৰ বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ অন্তৰংগ মুহূৰ্তৰ ফটো ভাইৰেল কৰিছিল অভিমন্যু দাসে মূল অভিযুক্ত অভিমন্যু দাসক বিচাৰি পোৱা নাছিল চান্দমাৰী আৰক্ষীয়ে ৰহস্যজনক কাৰণত গুৱাহাটীৰ চান্দমাৰী আৰক্ষীয়ে অভিমন্যু দাসক বিচাৰিয়ে অনুৰাগ চলিহাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি চান্দমাৰী আৰক্ষীয়ে দিবনাক গ্ৰেপ্তাৰ কৰি দায়িত্ব সামৰিছিল আৰক্ষীয়ে ৰহস্যজনক ভাৱে সৰু পথাৰৰ ইকৰৰাণী চাৰিআলিৰ আইচেং ধাবাত শনিবাৰে শূন্যলৈ গুলীচালনা কৰিছিল অভিমন্যু বাহিনীয়ে ধাবাখনে সুৰাৰ যোগান ধৰিব নোৱাৰাৰ বাবেই উদণ্ড অভিমন্যু দাস আৰু চাৰি সহযোগীয়ে চলাই অৱশেষত আন এক দুষ্কাৰ্য কৰি আৰক্ষীৰ বেহুত মন্দী হল এইজন দুধৰ্শ অপৰাধী এগৰাকী এগৰাকী অপৰাধী অভিমন্যু অভিমন্যুৰ কথা এই সেই মুহূৰ্তত চৰ্চালৈ আহিছিল যেতিয়া বিজেপিৰ এগৰাকী নেত্ৰীয়ে তেওঁ আত্মহনন কৰিছিল আত্মহত্যাৰ পথ বাচি লৈছিল কাৰণ তেওঁৰ ফটো ভাইৰেল কৰা হৈছিল আৰু ফটো ভাইৰেল কৰাৰ অন্যতম অভিযুক্ত হৈছে এইগৰাকী অভিমন্যু দাস এইগৰাকী অভিমন্যু দাসে ফটো ভাইৰেল কৰাৰ পিছত কান্দি কান্দি তেওঁ লাইভ কৰিছিল তেওঁ ফেচবুক লাইভ কৰিছিল ছ'চিয়েল মিডিয়াত তেওঁ লাইভ কৰিছিল তেওঁ নিৰ্দোষী বুলি তেওঁ কৈছিল তেওঁ কিন্তু সেই ফটোখন অনুৰাগ চলিহাৰ পৰা তেওঁ অনুৰাগ চলিহাৰ পৰা মোবাইলটো কাঢ়ি লওঁতে সেই মোবাইলত থকা এই যি ব্যক্তিগত ফটো আছিলে সেই ফটোত তেওঁ ভাইৰেল কৰিছিল এই সন্দৰ্ভত আমি অধিক জানিম আমাৰ সাংবাদিক দীপাংকৰ আছে আমাৰ সৈতে দীপাংকৰ প্ৰথম কথা হৈছে বহুৰূপী অভিমন্যু জালত পৰিছে বেহুত পৰিছে বুলি কব পাৰি কিন্তু যিটো গোচৰত তেওঁ পৰিব লাগিছিল সেইটোত নহয় তেওঁ অন্য এটা কাৰণতহে তেওঁ জালত পৰিল আমি গোটেইখিনি কথা আপোনাৰ পৰা জানিম দীপাংকৰ নিশ্চয় বাপৰি চাওক প্ৰথম কথা যে আৰক্ষীৰ দুৰ্বলতাৰ ছবিটো এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে কাৰণ বিগত আঠ মাহ যদি আপুনি মনত পেলায় তেতিয়াহ'লে আগষ্ট মাহত সেই চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছিল আজি আমি অনাকাংক্ষিতভাৱে আজি আমি পুনৰবাৰ সেইগৰাকী প্ৰয়াত ইন্দ্ৰাণীত অভিল্দাৰৰ কথা আমি আজি পুনৰ চৰ্চা কৰিবলগীয়া হৈছে তাৰ কাৰণটোৱেই হৈছে যে অভিমন্যু দাস আৰু সেই বহুৰূপী অভিমন্যু দাস আজি আৰক্ষীৰ জালত পৰিছে আৰু তেওঁ আচৰিত কথা যে তেওঁ সেই চানমাৰীৰ ইণ্টাৰনেট অভিলদাৰৰ ঘটনাটো সন্দৰ্ভত নহয় তেওঁ অন্য এটা গোচৰহে গ্ৰেপ্তাৰ হ'বলগীয়া হ'ল আৰক্ষীও আনকি তেওঁক চিনিব পৰা নাছিল কাৰণ তেওঁৰ এনেকুৱা ধৰণে বিহু সলনি কৰিছিল তেওঁ কেইবাখনো দেশত তেওঁ পৰিভ্ৰমণ কৰিছিল যোৱা আচমা ধৰি যিটো আমাৰ হাতত তথ্য আহি পৰিছিল তেওঁ চীন দেশ তেওঁ থাইলেণ্ড তেওঁ নেপাল গতিকে তিনিখন বহিৰাষ্ট্ৰত তেওঁ আত্মগোপন কৰি আছিলে তাৰপিছত শেহতীয়াভাৱে তেওঁ কিছুদিন পূৰ্বে অৰ্থাৎ এটা মাহ পূৰ্বে তেওঁক বঙাইগাঁৱত চিনাক্ত কৰা হৈছিল যে তেওঁ বঙাইগাঁৱত আৰক্ষীৰ সন্মুখৰ পৰাই তেওঁ বেহুফালি পলাই যাবলৈ চেষ্টা কৰিছিল তাৰপিছত যোৱা নিশা যিটো ঘটনা ঘটিল বোকাঘাটত এখন ধাবাত তেওঁ নিশা মদ বিচাৰি গ'ল মদ নাপাই তেওঁক গুলীচালনা কৰি কৰাৰ নিচিনা ঘটনা সংঘটিত কৰিলে তাৰপিছত তেওঁ আজিৰ দিনত আদালতত হাজিৰ কৰোৱাই আৰক্ষী তেওঁক আজিৰ দিনত তেওঁক জিম্মাত ৰাখিছে অৰ্থাৎ তেওঁক কাইলৈ জেললৈ প্ৰেৰণ কৰা হ'ব দুটা প্ৰশ্ন উত্থাপন হৈছে দীপাংকৰ এই গোটেই ঘটনাটো এটা সময়ত আপুনিও এই গোটেই ঘটনাটো সন্দৰ্ভত সবিশেষ খবৰ সবিশেষ তথ্য লাভ কৰিছিল গতিকে এইগৰাকী অভিমন্যুক তেতিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে কিহৰ কাৰণে নোৱাৰিলে প্ৰথম কথা কি কাৰণত নোৱাৰিলে আটাইকে বাকী আটাইকে গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে কিন্তু এইগৰাকী অভিমন্যুক গ্ৰেপ্তাৰ কৰাত বিফল হ'ল আৰক্ষীয়ে এক প্ৰকাৰ বিফল হ'ল আৰক্ষীয়ে আনকি গৈছিলোঁ এটা এটা দল গৈছিলোঁ অভিযানকাৰী দল গৈছিল কিন্তু তেওঁক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নহ'ল তেওঁ ৰাজ সাক্ষী হ'ম বুলিও কৈছিলে কিন্তু অৱশেষত তেওঁ আহি এটা সুৰাকাণ্ড প্ৰকৃততে তেওঁ সুৰা বিচাৰিছিল ধাবাৰ মালিকৰ সৈতে কাজিয়া কৰিলে একাংশ লোকে তেওঁৰে দুগৰাকী সতীৰ্থক আৰক্ষীৰ হাতত গতাই দিলে এটা সৰু ঘটনাৰ আলম লৈ তেওঁ গ্ৰেপ্তাৰ হ'ল কিন্তু তেতিয়ালৈকে আৰক্ষীয়ে নাজানিলে যে এইগৰাকী সেইগৰাকী অভিমন্যু সেইগৰাকী অভিভন্যু যিগৰাকী অভিমন্যুৱে আজি আৰক্ষীৰ হাতত ধৰা দিছে ইতিমধ্যে আমি এক্সক্লুচিভ ফটোগ্ৰাফ আমি নিউজ এইটিনৰ দৰ্শকসকলক দেখুৱাই আছোঁ গতিকে আমি এঘাৰ আগষ্ট যিদিনাখন ইন্দ্ৰাণীত অহিলদাৰৰ মৃত্যুৰ ঘটনা পোহৰলৈ আহিছিল আৰু বাৰ আগষ্টত তেখেতৰ স্বামীয়ে ইন্দ্ৰাণীত অভিলদাৰৰ স্বামীয়ে এখন চানমাৰী থানাত আৰক্ষীৰ থানাত এখন গোচৰ ৰুজু কৰিছিল এজাহাৰ দাখিল কৰিছিল আৰু তাৰে পিছতে যদি আমি চাওঁ তেতিয়াহ'লে ষোল্ল সোতৰ আৰু ওঠৰ আগষ্টত মুঠ ছজনকৈ অভিযুক্ত আৰক্ষী জালত পৰিছিল কিন্তু সেই ঘটনাৰ যিটো মূল মাষ্টাৰ মাইণ্ড বা যি মূল অভিযুক্ত বুলি অভিহিত কৰা হৈছিল অভিমন্যু দাস সেই অভিভ্যু দাসক কিন্তু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল যদি আমি তালিকা ৱাইজ দৰ্শকসকলক জানে তেতিয়াহ'লে অনুৰাগ চলিহা ঠিক একেদৰে কুলদীপ দাস একেদৰে আন কেইবাগৰাকীও বৃহৎ এই চক্ৰটোৰ কেইবাজনো লোক গ্ৰেপ্তাৰ হৈছিলে কিন্তু দিবন ডেকা তেওঁ বাৰম্বাৰ বিতৰ্কিত বিজেপি নেতা হিচাপে তেওঁৰ নাম উল্লেখিত হৈ আছিলে কিন্তু সেইগৰাকী দিবন ডেকায়ে নলবাৰীৰ কেইবাজনো প্ৰাৰ্থীৰ পৰা প্ৰায় বত্ৰিছ লাখ টকা চাকৰিৰ বিনিময়ত তেওঁ ধন গটাইছিলে অনুৰাগ চলিহাক আৰু সেই অনুৰাগ চলিহাই গেৰেণ্ডাৰ হিচাপে ব্যৱহাৰ কৰিছিল ইণ্টাৰনেটৰ বিল্ডাৰক গতিকে তাৰপিছত এখন গোপন মুহূৰ্তৰ ফটো যি ফটোখন অনুৰাগ চলিহাৰ মোবাইল ফোনত আৱদ্ধ হৈ আছিল আৰু সেই সময়তে এই সমগ্ৰ পইচা মোকোলোৱাৰ ক্ষেত্ৰত অনুৰাগ চলিহাক এক প্ৰকাৰ হেঁচা দিছিলে দিবন ডেকাই আৰু দিবন ডেকাই সেই সময়ত এই অভিমন্যু দাসক ব্যৱহাৰ কৰিছিলে আৰু অভিমন্যু দাসে সেই সময়ত পিষ্টল দেখুৱাই অনুৰাগ চলিহাৰ পৰা সেই মোবাইল ফোনসহ গৈ তেওঁক ইতিমধ্যে আক্ৰমণৰ ঘটনাৰ তথ্য পোহৰলৈ আহিছিল তাৰপিছত বৰ্ণিহাটৰ এখন বিশেষ হোটেলৰ এটা বন্ধ কোঠাৰ ভিতৰত ইণ্টাৰনেট অফিল্ডাৰ অনুৰাগ চলিহাক এক প্ৰকাৰ হেঁচা প্ৰয়োগ কৰি এই টকাৰ বিনিময় টকাৰ বিনিময় এক প্ৰকাৰ দাবী ধমকি দিয়া হৈছিল তাৰপিছত সেই বিশেষ ফটোখন দিয়া অভি অভিমন্যু দাসে এক প্ৰকাৰ ভাইৰেল কৰা তথ্য আৰক্ষীয়ে লাভ কৰিছিল এখন চিনেমা হৈছিল এখন নাটক হৈছিলে আৰু সেই নাটকখনৰ পৰিণতিত এগৰাকী মহিলা হেৰাই গৈছিলে কিন্তু তাৰপিছত এই কালপ্ৰীত কেইটাক আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিলে এতিয়া মুকলি আকাশৰ বহুৰূপী অভিমন্যু তেওঁ কিন্তু সাৰি যাব নোৱাৰিলে সেই ঘটনাটোৰ সৈতে নহয় অন্য এটা ঘটনাত জড়িত হৈ তেওঁ বৰ্তমান গ্ৰেপ্তাৰ হ'ল দীপাংকৰ আপোনাক ধন্যবাদ জনাইছো পুনৰবাৰ এইখিনি আমাৰ দৰ্শকসকলক জনাই দিছো যে সেইগৰাকী হৈছে অভিমন্যু দাস যিগৰাকী বৰ্তমান বেহুত পৰিছে বহুত তেওঁ ৰূপ সলাই সলাই তেওঁ এনেধৰণে ঘূৰি ফুৰিছিল তেওঁ যথেষ্ট শক্তিশালী সেৱা হৈছে তেওঁৰ ব্যৱসায় বেলেগ গতিকে সুৰা বিচাৰি তেওঁ নিজে পৰিলে তেওঁ অভিমন্যু পূৰ্বৰে পৰা তেওঁৰ বিৰুদ্ধে যে গোচৰ আছে সেই কথা তেওঁ হয়তো পাহৰি গৈছিল আৰু অৱশেষত জালত পৰিল আৰু তাৎপৰ্যপূৰ্ণ কথা যেতিয়া আৰক্ষীয়ে তেওঁ গ্ৰেপ্তাৰ কৰিছে তেতিয়ালৈকে আৰক্ষীয়েও হয়তো ভালকৈ নাজানিছিল যে এগৰাকী সেইগৰাকী অভিমন্যু দাস যিয়ে নহওক অৱশেষত অভিমনু দাস গ্রেপ্তার হল অন্য এটা কারণত সর পথারত গুলি চালনার ঘটনাত অন্য খবর প্ৰেমিকৰ সন্মুখতে পথ দুৰ্ঘটনাত নিহত হল প্ৰেমিকা বোকাখাটৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালকৰ কাৰ্যালয়ৰ সন্মুখত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হল একেদিশেৰে গৈ থকা স্কৰপিঅ' বাহনে খুন্দিয়ালে বুলেটত দুৰ্ঘটনাৰ বাবে ৰাস্তাৰ সোঁফালে বাগৰি পৰে বুলেট আৰোহী যুৱতীগৰাকীক ইয়াৰ পাছতে পিছে পিছে গৈ থকা মহ কঢ়িওৱা এখন ট্ৰাক যুৱতীগৰাকীৰ মূৰৰ ওপৰেৰে চলি যায় নিহত যুৱতীগৰাকী বোকাখাত পাণবাৰী আদৰ্শ গাঁৱৰ ৰশ্মিৰেখা দাস প্ৰেমিক লোকপ্ৰিয় দত্তৰ সৈতে বোকাখাটৰ পৰা ঘৰলৈ আহি আছিল যুৱতীগৰাকী আৰক্ষীয়ে জব্দ কৰিছে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন দুৰ্ঘটনাত জড়িত স্কৰপিঅ' বাহনখনৰ সন্ধানত অনুসন্ধান অব্যাহত ৰাখিছে বোকাখাত আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ ইতিমধ্যে পৰিস্থিতিৰ বুজ লৈছে মন্ত্ৰী অতুল বৰাই ই পৰিলে আৰু ছোৱালীজনী ইফালে পৰিলে আছে পাছে এইখন ম'হৰ গাড়ীখন আহি আছিলে ম'হৰ গাড়ীখনে মাথাত মানে চকা উঠি গলো সেইটোৱে প্ৰকৃততে নহয় নহয় লগানো মানে কালি খাবই নোৱাৰি আৰু কেনেকে আগে আগে ট্ৰাক পাশে পাশে আরক্ষীর বাহন আরক্ষীর বেরিকেড ভাঙি পলাই অপচেষ্টা উদণ্ড ট্রাক চালকর আরক্ষী খেদার তরা নরা সিঙ্গা ট্রাক থানাৰ সংঘটিত আরক্ষী ঘটিয়ে ঘটিয়ে পানি খোৱালে উদণ্ড ট্রাক চালকের দৃশ্য হয়েছে গোয়ালপার ধূপধরার থানার সন্মুখত তীব্র বেগত ট্রাক চলায় উদণ্ড চালকে মহতায় নিলে রাজপথের কাশত থকা দুখনক বাহন তার হাতে হাতে লাঠি লৈ খেদি অহা উত্তেজিত যুবকর দল জঁপিয়ে পৰিল ট্রাক চালকৰ উপর ট্রাকর ভিতরের পৰা উলিয়ায় আনি আরক্ষীর সন্মুখতে ট্রাক চালকক মারপিট কৰিলে যুবকর দলট সমগ্র দৃশ্য মোবাইলের কমেত বদলি হয়েছে আমি দেখশ্য প্রথমে দেখা ট্রাকখন তো দুক বাসন মহতায় লো গেছে কিমান কি এটা উদ্ভন্দালি এই ট্রাক চালকসকলৰ এই ডাম্পার চালকর দিন দুপুরতে সংঘটিত করে দুর্ঘটনা নিশাত সংঘটিত করে দুর্ঘটনা অটপালিরভাবে সাধারণ রায় হারাশাস্তি ভুগি থাকি হয়েছে আর তারপিছি এবং এই দুঃখ এই এই ট্রাকখানে দুঃখ বাসন মহতিয়ায় যায় আর অবশেষত তাত থকা যুসল লোক আছে এনে ধরনের চালকক চালক কৰিবলৈ সক্ষম হয় রাহন থকা লক্ষ থকা বাহন লৈ বাহন যেহেতু পাশে পাশে আরক্ষী বেরিকেড ভাঙি এই উদ্যন্ত ট্রাক চালকে পলাই চেষ্টা করেছে আরক্ষী বেড়কড ভাঙি পলাই চেষ্টা করতে আরক্ষী পিছে পিছে আহুতে এনে ধরণে রই থাকন লৈ লগল আর পরবর্তী সময় এয়া দেখ স্থানীয় যখন লোক আছে লাঠি লৈ হাতে হাতে আছিল তাকে লৈ এই ট্রাক চালক এরণে করা আৰু আজিৰ দিনটোৰ এটা বিগ ইছ্যু ন বিজেপিৰ ৰাণা গোস্বামীক লৈ তৎপৰ বিজেপি ন বিজেপিৰ ৰাণা গোস্বামীক লৈ বিজেপি এটা তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে বিজেপিয়ে তেওঁক উপ সভাপ উপ সভাপতিৰ দায়িত্ব দিছে তেওঁ যোগদান কৰা আজি দুই তিনিদিন হৈছে কিন্তু তেওঁক লৈ যিমান তৎপৰতা বিজেপিয়ে দেখুৱাইছে এইবাৰ তেওঁক এটা গুৰু দায়িত্ব দিয়া হৈছে আৰু সেয়া হৈছে প্ৰধানমন্ত্ৰীৰ যোৰহাট ভ্ৰমণৰ বিশেষ দায়িত্ব মন্ত্ৰী পীযু হাজৰিকাৰ সৈতে তেওঁ এই দায়িত্ব পালন কৰিব প্ৰধানমন্ত্ৰীৰ যোৰহাট ভ্ৰমণৰ তদাৰকৰ দায়িত্বত আছে গোস্বামী ৰাণা গোস্বামী কংগ্ৰেছ ত্যাগ কৰি বিজেপি যোগ দিয়াৰ এসপ্তাহৰ ভিতৰতে ইটোৰ পিছত সিটোকৈ তেওঁ গুৰু দায়িত্ব লাভ কৰিছে শনিবাৰে ৰাজ্যিক বিজেপিৰ উপ সভাপতিৰ দায়িত্ব অৰ্পণ কৰা হৈছে ৰাণা গোস্বামীক ইতিমধ্যে যোৰহাটত উপস্থিত হৈছে ৰাণা গোস্বামী ন মাৰ্চত যোৰহাটলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আঠ মাৰ্চতে অসমত উপস্থিত হ'ব প্ৰধানমন্ত্ৰীগৰাকী যোৰহাটৰ হুলুঙাপাৰৰ লাচিতৰ সু উচ্চ প্ৰতিমূৰ্তি উন্মোচন কৰিব মোদীয়ে এখন বিশাল জনসভাকো সম্বোধন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু এই গোটেই কথাখিনিৰ তদাৰক কৰিব ৰাণা গোস্বামীয়ে অৱশ্যে তেওঁৰ সৈতে মন্ত্ৰী পীয়ুষ হাজৰকাৰে থাকিব কিন্তু যিয়ে নহওক বাৰু কাৰণ ৰাণা গোস্বামীয়ে বিজেপিত যোগদান কৰা এসপ্তাহ হৈছে কিন্তু তেওঁক যিখিনি দায়িত্ব দিয়া হৈছে সেই দায়িত্বখিনি লৈ তেওঁ কিন্তু যথেষ্ট সুখী কালিৰ দিনটোত তেওঁক উপ সভাপতিৰ দায়িত্ব আচৰিত হৈছিলে তেওঁ আনন্দিত হৈ পৰিছিল তেওঁ কৈছিলে যে মই ইমান গুৰু দায়িত্ব এটা পাইছো আৰু মই যোগদান কৰাৰ পিছতে পাইছো গতিকে মই সুকলমে পালন কৰি মোৰ ভাল লাগিছে আৰু মোক শিকাই বুজাই ল'ব লাগিব কাৰণ মই নতুন মই ন বিজেপি কিন্তু তাৰ পিছতে তেওঁক আন এটা দায়িত্ব দিয়া হ'ল আৰু সেয়া হৈছে যোৰহাটত যেতিয়া প্ৰধানমন্ত্ৰীগৰাকীয়ে ভ্ৰমণ কৰিব এটাইখিনি তদাৰক কৰাৰ দায়িত্ব কাৰণ পীয়ুষ হাজুকে ডাঙৰীয়াই যোৱাকালি মোক ফোন কৰিছিলে আৰু গুৱাহাটীৰ পৰা অহা দিনা পুৱা ৰাতিপুৱা আঠ বজাত মোলৈ ফোন কৰিছিলে দাদা আপুনি আজি যাবনে কাইলৈ যাব মই বোলো কিয় মানে বোলে চি এমে কৈ গৈছে আপোনাকে মোকে গৈ পেলাই মানে তাত প্ৰাইম মিনিষ্টাৰৰ প্ৰগ্ৰেমত কাম কৰিবলৈ কৈছে দাদা মই পীয়ুষ ক'লো তুমিতো আমাৰ আজি নাযাওঁ মই কাইলৈ যাম আজি অহা কথা ক'লোঁ আৰু আজি আহি পিযু তাৰপিছত পীয়ুষ সাজুকে মোক ফোন কৰিছিলে যে আহি আপুনি বাহিৰ বাহিৰ পাৰ্টি অফিচত আহিব চাৰে তিনি বজাত এটা আমাৰ কাৰ্যসূচী আপুনি ইয়াকে আমি তাত থাকিম তাৰপৰা মই লগে লগে আমি কেইবাজনী ইয়াৰ পুৰণা কাৰ্যকৰ্তাক মই আমাৰ বিষয়বাবে ফোন কৰিছিলোঁ আৰু সেইমতে স্থিৰ কৰি মই আজি বাহিৰে বাহিৰে সোমাই আহি উপস্থিত হৈছোঁ আৰু ইতিমধ্যে আমাৰ এটা ভাল লাগিছে যে সোমাই প্ৰথম দিনটোত এই পবিত্ৰ আমাৰ এই ভাৰতীয় জনতা পাৰ্টীৰ জিলা কাৰ্যালয়ত আজি যোগদান কাৰ্যসূচী যোগদান কৰিছোঁ আৰু প্ৰথম খোজেৰেই মই বাকীখিনি খোজ আগবঢ়াই লওঁ অসমৰ লোকসভা সমষ্টিত প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিছে কংগ্ৰেছে আৰু নিউজ এইটিনৰ নতুন দিল্লীৰ পৰাই জনাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই দুই এদিনতে আনুষ্ঠানিকভাৱে ঘোষণা হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰাৰ্থী তালিকা চূড়ান্ত কৰি গোৱালিয়ত উপস্থিত হৈছেগৈ ভূপেন বৰা ভাৰত জোৰৰ ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰাৰ লগতে ভূপেন বৰাই সাক্ষাৎ কৰিলে ৰাহুল গান্ধী আৰু জিতেন্দ্ৰ সিঙক জানিব পৰা মতে এঘাৰটা সমষ্টিত প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিছে কংগ্ৰেছে আন তিনিটা সমষ্টি মিত্ৰ দল জাতীয় পৰিষদ চি পি আই এম আৰু আম আদমী পাৰ্টীক এৰি দিয়া হৈছে বিজেপিয়ে প্ৰাৰ্থী তালিকা ঘোষণাৰ পিছতে অধিক তৎপৰ দেখিবলৈ পোৱা গৈছে ভূপেন বৰাক ভূপেন বৰা দিল্লীত উপস্থিত হৈছে প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিছে পাঁচ মাৰ্চত আনুষ্ঠানিকভাৱে ঘোষণা হ'ব পাৰে কংগ্ৰেছ আৰু মিত্ৰ দলৰ প্ৰাৰ্থী আন এটা বিগ ইছ্যু যে প্ৰধানমন্ত্ৰীৰ কাজিৰঙা ভ্ৰমণক লৈ ব্যাপক প্ৰস্তুতি চলি আছে প্ৰায় পোন্ধৰ হাজাৰ ৰাইজে হেলিপেডৰ পৰা কহৰালৈকে সাতত্ৰিছ নং ৰাষ্ট্ৰক ঘাইপথত বিভিন্ন সাংস্কৃতিক দলে প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাব পূৰ্বৰ যিকেইগৰাকী সাংসদে এইবাৰ প্ৰাৰ্থিত্ব পোৱা নাই তেওঁলোকৰ বাবেও বেলেগ চিন্তা কৰিব বোকাখাতত মন্ত্ৰী পীযুষ হাজৰিকাই এই মন্তব্য কৰিছে অৰ্থাৎ কাজিৰঙা ভ্ৰমণৰো ব্যাপক প্ৰস্তুতি চলা হৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙা ভ্ৰমণ কৰিব তেওঁক তেওঁৰ বাবে আটাইখিনি ব্যৱস্থা ইতিমধ্যে কৰি থকা হৈছে সকলো মন্ত্ৰী বিধায়ক তাত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে এয়া মন্ত্ৰী অতুল বৰাক দেখিবলৈ পোৱা গৈছে পিজু হাজৰিকা তাত আছে পিজু হাজৰিকা আছেই তাৰ উপৰিও যিহেতু আমি কৈছোঁ যে প্ৰধানমন্ত্ৰীগৰাকীয়ে যি ভ্ৰমণ কৰিব সেই ভ্ৰমণ একেবাৰে প্ৰসাদ আছা তাত উপস্থিত আছে প্ৰধানমন্ত্ৰী ডাঙৰীয়া কাজিৰঙালৈ অহাটো আমাৰ কাৰণে খুব ভাল খবৰ আজিৰ তাৰিখত আপোনালোক সকলোৱে জানে প্ৰধানমন্ত্ৰী ডাঙৰীয়া পৃথিৱীৰ সকলোতকৈ জনপ্ৰিয় ৰাজনৈতিক নেতা আৰু ফেচবুক ইনষ্টাগ্ৰাম টুইটাৰত সকলোতকৈ তেওঁৰ ফলোৱাৰ বেছি অকল ভাৰততে নহয় গোটেই দেশী বিদেশী মানুহৰ তেখেত মানুহ তেখেতৰ ফলোৱাৰ ছ'চিয়েল মিডিয়াত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ এখন ফটোৱে পৃথিৱীত খলকনি তোলে গতিকে আমাৰ মৰমৰ কাজিৰঙাখনত তেখেতে জীপ চাফাৰী কৰিব বা হাতী চাফাৰী কৰিব আৰু তাৰ ভিডিঅ' বা ফটোগ্ৰাফ তেখেতৰ ছ'চিয়েল মিডিয়াত প্ৰকাশ পাব আৰু গোটেই বিশ্ব বন্দিত হ'ব আমাৰ কাজিৰঙাখন আৰু প্ৰখ্যাত হ'ব আমাৰ কাজিৰঙাখন মইতো সেই দৃষ্টিকোণৰে চাওঁ গতিকে সেইকাৰণে মই অত্যন্ত আশাবাদী অত্যন্ত সুখী যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াত আহি নৈশ যাপন কৰিব আৰু তেখেত ইয়াত হাতী চাফাৰী বা জীপ চাফাৰী কৰিব ভাল তেখেত ব্যক্তিগত সম্পৰ্ক মোৰ লগত বিৰাটেই ভাল গতিকে মই যেনেকৈ অতুল্লাৰ ঘৰত আহিছোঁ তেখেতৰ ঘৰটো গৈছোঁ তাত কোনোবা ডিফাৰেঞ্চ থকা কিবা থকা নাই মোৰ লগত আকৌ কৈছোঁ পাৰ্চনেলি মোৰ লগত খুব ভাল ৰিলেশ্যনশ্বিপ তেখেতৰ অতুল্লা ঘৰলৈ অহাটো মোক প্ৰশ্ন কিয় নকৰে তেওঁলোকৰ যে প্ৰশ্ন কৰে অতুল্লা ঘৰলৈ আছো তেখেতৰ ঘৰলৈ গৈছোঁ মইতো অখিল গগৈ তাৰপৰা আহিলো মইতো অখিল গগৈ তাৰপৰা খানা খাই আহিলো গতিকে মই আজিৰ দিনটোত তিনিগৰাকী বিধায়কৰ তাত গ'লো প্ৰথমে মৃণাম শইকীয়া ডাঙৰীয়া তাত গ'লোঁ তাৰপাছত মই অখিল গগৈ ডাঙৰীয়া তাত গ'লোঁ তাৰপাছত মই ইয়াতে অতুল ৰাই ঘৰত আহিলোঁ গতিকে মই সকলোৰে ঘৰত যাওঁ বহু হাজাৰ বহু লাখ ভোটৰ ব্যৱধান চাই মেলি সিদ্ধান্ত লয় দলে কোন জিকিব সিদ্ধান্ত লয় তাৰে ভিতৰত পল্লৱ লোচন দাসে নিজে নেখেলোঁ বুলি ক'লে তেখেতৰ পাৰদৰ্শিতা বা তেওঁৰ কাটা যোৱা তেনেকুৱা নহয় আৰু কিছুমান ব্যক্তি হয়তো বেলেগ কথা চিন্তা কৰিব পাৰে সমাগম হ'ব আমাৰ মেলেং মেট্ৰেনী মেট্ৰিনী ফিল্ডত আমাৰ যোৰহাটত আৰু কাজিৰঙাত আমি আমাৰ কালচাৰেল আমি আদৰণিও জনাম মানে সাংস্কৃতিক আদৰণি আমি কওঁ আৰু ইয়াতে প্ৰায় পোন্ধৰ বিছ হাজাৰ মানুহ মই ভাবোঁ সিদিনাখন সন্ধ্যা সময়ত প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আদৰিবলৈ কাজিৰঙাৰ এইখিনি জেগাত কহৰা কাজিৰঙা এইখিনি জেগাত ৰাষ্টলৈকে ওলাই আহিব ইফালে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব সন্দৰ্ভত তীৱ কটাক্ষ কৰিলে সাংসদ পবিত্ৰ মাৰঘেৰিতাই প্ৰাৰ্থিত্বক লৈ কংগ্ৰেছ কনফিউজ বুলি ত্ৰিৰ্যক মন্তব্য কৰিলে সাংসদগৰাকীয়ে লগতে ক'লে যে জনতাই বিজেপিকে ভোট দিব বিজেপিয়ে এঘাৰখন আসনত জয়লাভ কৰাটো নিশ্চিত বুলি দাবী কৰি তেওঁ ক'লে যে বাকী তিনিখন আসনত কংগ্ৰেছ আৰু এ আই ডি এফৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈক প্ৰাৰ্থিত্ব দিলে বিজেপিয়ে প্ৰচাৰেই কৰিব নালাগে বুলি কটাক্ষ কৰি জাতীয়তাবাদী মানুহে লুৰিণক ভোট নিদিয়ে বুলিও ক'লে পবিত্ৰ মাৰঘেৰিতাই ইউ ডি এফে ক'ত কি মিত্ৰতা কৰিছে ভূপেন ব্ৰ ডাঙৰীয়াই কি কবিতা লিখিছে এইবিলাক লৈ আচলতে মোৰ ঘৰমাবলৈ আমাৰ একেবাৰে সময় নাই আমি তেওঁলোকলৈ শুভেচ্ছা জনাইছোঁ এই এইটো কথা ঠিক ৰাজনৈতিক দল হিচাপে আমি নিৰীক্ষণ কৰিছোঁ তেওঁলোকে ক'ৰবাত কিবা আসন দিছে নেকি তেওঁলোক এতিয়ালৈকে নিজে কনফিউজ প্ৰত্যেকে নিজে তেওঁলোকৰটো কোনো এলোয়েন্স নামৰ বস্তুৱেই নাই এনেকৈ এলায়েন্স মানে এটাই এলায়েন্স তেওঁলোকৰ সেইটো হ'ল ইউ ডি এফ আৰু কংগ্ৰেছ তাৰপৰা সেইটো বাকীবিলাক দেখিছে আমাৰ ক'বলগীয়া একো নাই কংগ্ৰেছ প্ৰাৰ্থী হিচাপে লুৰিণজ্যোতি গগৈক মিত্ৰ য'ত বা তেওঁলোকৰ যি নকওঁকে তেওঁলোকে প্ৰক্ষেপ কৰিব বুলি আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে গম পাইছোঁ আমি কথাটোত খুব ভাল পাইছোঁ আৰু আমিও মানে মই ব্যক্তিগতভাৱেও যিহেতু সেইখন জিলাৰ এজন ভোটাৰ মই ব্যক্তিগতভাৱে আশা কৰিছোঁ বহু বিজেপি নেতাই আশা কৰিছে যে হয় লুৰিণজ্যোতি গগৈক তাত যদি টিকেটটো দিয়া হয় তেতিয়াহ'লে আমাৰ বিশেষ প্ৰচাৰ ইত্যাদি নকৰিলেও চলি যাব জয় অসম বুলি কৈ আন্দোলন কৰি ছাত্ৰ সন্থাৰ পোছাক পিন্ধি প্ৰাক্তন পোছাক পিন্ধি কংগ্ৰেছৰ প্ৰাৰ্থী হৈ তেওঁ থিয় দিব দ্বিতীয় কথা এইটো আইৰণী লুৰিণজ্যোতি গগৈ যদি সঁচাকৈ প্ৰাৰ্থী হয় কংগ্ৰেছে নিজৰ ঘৰখন কিয় এৰি দিব কংগ্ৰেছে কিয় খাল কাটি ঘূৰিয়াল চপাব কংগ্ৰেছৰ কোনো পাৰ্ট কোনো সদস্যই লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে গতিকে ইয়াতকৈ ভাল ৰাজনৈতিক ইকুৱেশ্যন কিবা আছে নেকি আমাৰ ঘৰত অগপই প্ৰায় চূড়ান্ত কৰিছে দুটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী বৰপেটাত বৰ্তমান বিধায়ক ফণীভূষণ চৌধুৰীকে দিব বৰপেটা সমষ্টিৰ প্ৰাৰ্থিত্ব একেদৰে ধুবুৰী সমষ্টিত নিশ্চিত কৰিছে জাবেদ ইছলামৰ নাম দুই এদিনতে আনুষ্ঠানিক ঘোষণা হ'ব অগপৰ লোকসভা প্ৰাৰ্থীৰ নাম যদিও বঙাইগাঁৱত ফণীভূষণ চৌধুৰীৰ সমৰ্থকসকলে প্ৰাৰ্থিত্বৰ প্ৰতিবাদ কৰিছে তথাপিও দলৰ নেতৃত্ব বৰপেটাৰ বাবে নিৰ্বাচিত কৰিছে ফণীভূষণ চৌধুৰীক দিল্লীলৈ ফণীভূষণ চৌধুৰীক গ'লে বঙাইগাঁৱত অগপৰ ক্ষতি হ'ব বুলি ধাৰণা কৰিয়েই প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰিছে কৰ্মী সমৰ্থকসকলে চৰ্চা চলা মতে ফণীভূষণক দিল্লীলৈ পঠিয়াই নিৰ্বাচনত বঙাইগাঁও সমষ্টিটো বিজেপিৰ বাবে পথ মুকলি কৰিবলৈ খুজিছে গেৰুৱা দলটোৰ নেতৃত্বই কিয়নো বঙাইগাঁৱত বিজেপিৰ অন্যতম দাবীদাৰ প্ৰাৰ্থী হল আচুৰ প্ৰাক্তন সভাপতি শংকৰ প্ৰসাদ ৰায় আৰু আনহাতে বৰপেটা সমষ্টিত কৰিবলৈ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ একেবাৰে আগ্ৰহী নহয় ফণীভূষণ চৌধুৰী সমষ্টিবাসীৰ মতামত অবিহনে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো সম্ভৱপৰ নহয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে ফণীভূষণ চৌধুৰীয়ে দুই এদিনতে বঙাইগাঁও সমষ্টিবাসীৰ সৈতে আলোচনা কৰি এই সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ল'ব সমষ্টিটোৰ আঠ বাৰৰ বিধায়ক ফণীভূষণে দুহেজাৰ চৈধ্যত জয়ী হ'বলৈ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা নাছিল বুলিও ক'লে বিধায়কগৰাকীয়ে এক কথাত ক'বলৈ গ'লে দলীয় নেতৃত্বৰ সিদ্ধান্ত মানি বঙাইগাঁও সমষ্টি এৰি দিল্লীলৈ যাবলৈ বিচাৰি বিজেপিৰ পিছত মিত্ৰ দল ইউ পি পি এল আৰু বি পি এফ প্ৰাৰ্থী কোকৰাঝাৰত ইউ পি পি এলৰ প্ৰাৰ্থী হ'ব ৰাজু কুমাৰ ব্ৰহ্ম আনহাতে বি পি এফে দুটা সমষ্টিত দিব প্ৰাৰ্থিত্ব কোকৰাঝাৰত প্ৰাৰ্থিত্ব নিশ্চিত হৈছে বি টি চিৰ প্ৰাক্তন উপ মুখ্য কাৰ্যবাহী সদস্য খামফা বৰগয়াৰী আৰু দৰং ওদালগুৰিত বি পি এফৰ প্ৰাৰ্থী হ'ব বৰ্তমানৰ বিধায়ক দুৰ্গা দাস বড়ো মহিলা প্ৰাৰ্থীৰ নিৰ্বাচনী ৰণক্ষেত্ৰত পৰিণত এতিয়া গুৱাহাটী লোকসভা সমষ্টি বিজয়া চক্ৰৱৰ্তীৰ পিছত গুৱাহাটীৰ সাংসদ হ'ল কুইনোজা এইবাৰ দৃশ্যপটলৈ আহিছে আন এগৰাকী মহিলা বিজুলী কলিতা মেধি হঠাৎ একেৰাহে তৃতীয়বাৰৰ বাবে গুৱাহাটীত বিজেপিয়ে দিছে মহিলাক প্ৰাৰ্থিত্ব ইফালে কংগ্ৰেছেও মহিলাকে দিছে গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থিত্ব দুহেজাৰ ঊনৈছৰ নিৰ্বাচনত গুৱাহাটীত কংগ্ৰেছে প্ৰাৰ্থিত্ব দিছিল ববিতা শৰ্মাক এইবাৰো চৰ্চালৈ আহিছে আন এগৰাকী মহিলা মীৰা বৰঠাকুৰ অৰ্থাৎ গুৱাহাটী মহিলা প্ৰাৰ্থীৰ ৰণক্ষেত্ৰত পৰিণত হৈছে উল্লেখযোগ্য যে আন কোনো সমষ্টিতে বিজেপিয়ে মহিলাক প্ৰাৰ্থিত্ব দিয়া নাই আৰু কংগ্ৰেছেও দিয়াৰ সম্ভাৱনা অসমত সলনি হব পাৰে কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্য মঞ্চৰ নিৰ্বাচনী ৰণনীতি আও লাগিছে আসনৰ অংকত বিজেপিয়ে প্ৰথম প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতেই এতিয়া বিৰোধী ঐক্য মঞ্চই সলনি কৰিবলৈ ওলাইছে ৰণনীতি ডিব্ৰুগড় সমষ্টিত বিজেপিয়ে সৰ্বানন্দ সোণোৱালক প্ৰক্ষেপৰ পিছতে ডিব্ৰুগড়ক লৈ এতিয়া নতুনকৈ চিন্তা চৰ্চা আৰম্ভ হৈছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ৰ সলনি লখিমপুৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি বুলি নতুনকৈ এতিয়া চিন্তা চৰ্চা আৰম্ভ হৈছে আৰু এই বিষয়ক লৈ বিৰোধী ঐক্য মঞ্চটো আলোচনা চলিছে সকলো মিলিলে ডিব্ৰুগড়ত আপৰ শক্তিশালী দাবীদাৰ মনোজ ধানোৱাৰক এৰি দিয়াৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে অৱশ্যে আপে গুৱাহাটী সমষ্টিটো পৰিত্যাগ কৰিলেহে কংগ্ৰেছে ডিব্ৰুগড় সমষ্টিটো আপক এৰি দিবলৈ প্ৰস্তুত যদি ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈয়ে লখিমপুৰলৈ

ধ্ৰুৱ সত্য কথা যে ছাত্ৰ ৰাজনীতি কৰা আৰু বৰ্তমান যুগত ৰাজনীতি পথাৰত ৰাজনীতিকতা কৰা আকাশ পাতাল পাৰ্থক্যৰ প্ৰমাণ যে লুইনজ্যোতিয়ে ডিব্ৰুগড় নেশ্যনেল লোকসভা সমষ্টিত তেখেতে পলায়ন কৰিবলগীয়া অৱস্থা আজি আহি পৰিলে লুইনে যিটো সমষ্টি পায় নেখেলক সেইটো সমষ্টিতে তেওঁ হাৰিব কাৰণ ৰাজনৈতিকভাৱে এতিয়াও তেওঁলোকৰ পৰিপক্কতা অভাৱ আছে কাৰণ আমি আজি ৰাজনীতি কৰিছোঁ প্ৰায় বাইছ বছৰ চৌব্বিছ বছৰ কাল ৰাজনীতি কৰি আজি জিলা সভাপতিৰ দায়িত্বত আছোঁ তেওঁলোকে ওপৰতে আহি ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি পেলাই তেওঁ অসমৰ ছাত্ৰ সংগঠনৰ সাধাৰণ সম্পাদক হৈ ইমান সহজতে ৰাজনীতি পথাৰত তেওঁ এম পি হ'ম এম এল এ হ'ম বুলি ভাবি লাভ নাই শিকিবলগীয়া বহুত আছে লৈনৰ সেইকাৰণে আমি ক'ব বিচাৰোঁ লোকসভা নহয় বা বিধানসভাৰ কাৰণে ৰেডি হ'ব লাগে আৰু ইফালে লুৰিণজ্যোতি গগৈক পীযুষ হাজৰিকাৰ ডিব্ৰুগড় ডিব্ৰুগড়ত দুপৰীয়া আহাৰ গ্ৰহণ কৰি বিৰোধী ঐক্যক তোলা ধুনা দিলে মন্ত্ৰী পীযুষ হাজৰিকাই আপোনালোকে মোতকৈ খবৰ ল'ব ভালকৈ জানিব কাজিৰঙাত কোন খুলিব এতিয়াও এতিয়াও ক্লিয়াৰ নহয় যোৰহাটত কোন খেলিব ক্লিয়াৰ নহয় মই শুনিছোঁ লুৰিণজ্যোতি গগৈ ডাঙৰে ইলেকশ্যন খেলিব খুজিছিলে ডিব্ৰুগড়ত এতিয়া বোলে লখিমপুৰলৈকে যাব খুজিছে গতিকে তেওঁলোকৰ অৱস্থা খুব বেয়া ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল পই নাখাব